হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈছোঁ একেবাৰে নিৰামিষ, মানে কি কি লৈছোঁ দেখুৱাই দিছোঁ। এয়া হ'ল লাই পাত, এইফালে আলু পিটিকা, এইফালে হ'ল চয়াবিন, আৰু এইফালে হ'ল ফুলকবি আলু, এইফালে লৈছোঁ কেঁচা বিলাহী, লগত পিঁয়াজ আৰু তিয়ঁহ, আৰু ইয়াত লৈছোঁ পাপৰ, আৰু লগত লৈছোঁ জলকীয়া, আৰু এইফালে আছে দালি, আৰু ইয়াত লৈছোঁ ভাত, এইফালে নিমখ। ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া ফুলকবি ভাজি,
এয়া ধুনীয়াকৈ খাই দিলোঁ, বোলে লাই থাকিলে, নিউট চয়াবিন থাকিলে গ্ৰহণ। আজিৰ ভিডিঅ'টো ইমানেই আছিল, বাই বাই।